প্ৰথম কথা হৈছে যে সৰ্বভাৰতীয় পৰ্যায়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই হওক গৃহমন্ত্ৰী ডাঙৰীয়াই হওক বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিয়ে হওক নাইবা আৰ এছ এছৰ মুখ্য নেতৃবৰ্গই হওক তেওঁলোকৰ যে হিচাপ নিকাচ লাহে লাহে দুৰ্বল হৈ আছে এই কথাবিলাক সমগ্ৰ ভাৰতৰ জনতাৰ লগত অসমৰ জনতাই দেখা পাইছে সৰ্বভাৰতীয় পৰ্যায়ত বিজেপিৰ এইবাৰ হিচাপ ওলোটা আগত ধৰক কোনোবা এখন ষ্টেটত যদি পাইছিল বিছ বিৰোধীয়ে পাইছিল পাঁচ চাৰি তাৰিখৰ পিছৰ হিচাপটোত বিজেপি পাঁচ ইণ্ডিয়া মৰ্চা বিছ গতিকে তেনেকৈ ওলোটা হ'বলৈ গৈ আছে সকলো বিজেপিৰ যিটো চাৰিশ পাৰ যিটো শ্লোগান সেই চাৰিশ পাৰ শ্লোগানত ৰাইজে উপযুক্ত জবাব দি দিছে গতিকে মই ভাবোঁ যে হয়তো আপোনালোকে আমি বা বিজেপিয়েও ভাবিব পৰা নাই কিমান কম আসন পাব সমগ্ৰ উত্তৰ প্ৰদেশ য'ত বিজেপিৰ ভেটি বুলি আমি ভাবোঁ উত্তৰ প্ৰদেশৰ তেওঁলোকৰ শক্তি বুলি ভাবোঁ সেই উত্তৰ প্ৰদেশত যোৱাকালিৰ ৰাহুল গান্ধী ডাঙৰীয়া আৰু অখিলেশ যাদৱৰ সভাখনৰ যদি আপোনালোকে দেখে বা পৰ্যবেক্ষণ কৰে বা তাৰ ওপৰত যদি আপোনালোকে অধ্যয়ন কৰে তাৰপৰাই বুজা যায় যে উত্তৰ প্ৰদেশত বিজেপিৰ ভেটি কিমান দুৰ্বল হৈছে অস এইবাৰ ভাৰতবৰ্ষত ইণ্ডিয়া মৰ্চাৰ চৰকাৰ হ'ব অসমতো আমি বিজেপিতকৈ আসন বেছি পাম আৰু অসমৰ জনসাধাৰণে নিশ্চিতভাৱে বিজেপিৰ বিৰুদ্ধে বিজেপিৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে বিজেপিৰ কথা দি কথা ৰাখিব নোৱাৰাৰ বিৰুদ্ধে কংগ্ৰেছ দলৰ প্ৰাৰ্থীক আৰু ইণ্ডিয়া মৰ্চাক সকলোৱে ভোট প্ৰদান কৰিছে আৰু নিশ্চিতভাৱে আহি থকা সময়খিনিত অসমৰ ৰাইজৰ যিটো আশা যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশৰ প্ৰধানমন্ত্ৰী আৰু হ'ব নালাগে বিজেপিৰ চৰকাৰ হ'ব নালাগে সেই আশা সফল হ'বলৈ গৈ আছে চাৰি তাৰিখত কাৰণ এটাই ইউ ডি এফ বিজেপি ভাই ভাই এটা ভাইৰ ভাগ আৰু এটা ভাই পায় আমি যে আগৰ পৰাই কৈ আছিলোঁ এউ ডি এফ আৰু বিজেপিৰ ভাই ভাই এতিয়া চিণ্ডিকেটৰ মাজতো দেখা পাইছে এউ ডি এফৰ বিধায়কসকল বিজেপিৰ আশীৰ্বাদ নোহোৱাকৈ কেতিয়া চিণ্ডিকেট কৰিব পাৰে নেকি মইতো পূৰ্বৰ পৰাই কৈ আহিছোঁ পুলিচৰ সহায় নোহোৱাকৈ পুলিচৰ আশীৰ্বাদ নোহোৱাকৈ পুলিচৰ সহযোগিতা নোহোৱাকৈ কোনো চিণ্ডিকেট চলিব নোৱাৰে কোনো এখন অঞ্চলত কোনো এখন ৰাজ্যত কোনো এখন দেশত পুলিচে যেতিয়া আপোনালোকে কোৱা ধৰণে ইউ ডি এফৰ বিধায়কসকলে চিণ্ডিকেটত জড়িত তাৰমানে পুলিচে সহায় কৰিছে পুলিচ কাৰ নেতৃত্বত চলে চৰকাৰৰ নেতৃত্বত চৰকাৰে কোন চলাই আছে এ জে পি বিজেপি দলে গতিকে এই গোটেইখিনি মিলাই ইউ ডি এফ বিজেপি ভাই ভাই তাৰে আকৌ প্ৰমাণ আৰু আপোনালোকক পূৰ্বৰ পৰাইতো মই এটা কথা কৈ আছোঁ যে চৌব্বিছত ফিফটি পাৰ্চেণ্ট ইউ ডি এফ শেষ হ'ব ছাব্বিছত ছেভেণ্টি পাৰ্চেণ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট শেষ হ'ব একত্ৰিছত ইউ ডি এফৰ টিকেট দিবলৈ কোনো নাথাকিব তাৰে লক্ষণ দেখা দিছে শান্তিৰ ঘৰ এখনত যেতিয়া ভাই ককাৰ মাজত যেতিয়া শাহুৱেক বোৱাৰীৰ মাজত যেতিয়া কাজিয়াৰ উকমুকনি আৰম্ভ হয় তাৰমানে আপুনি বুজি ল'ব সেই ঘৰখনত অশান্তি নামি আহি আছে এই যে ইউ ডি এফৰ মাজত যে আপুনি উৰি উৰি দেখিছে ইউ ডি এফে যে দুজন বিধায়কক চকুজ দিব লগা হৈছে ইউ ডি এফে যে কাৰোবাৰ জানাজা পৰাৰ কথা কৈছে এই গোটেই কথাবিলাকৰ লক্ষণ দেখা দিছে যে ইউ ডি এফ ৰাজনৈতিকভাৱে অসমৰ পৰা বিদায় ল'ব অসমৰ ৰাইজে ইতিমধ্যে বিদায় দিছে গতিকে মইতো মই ভাবোঁ যে কেতিয়াবা কেতিয়াবা মোৰ অনুমানো অসত্য হয় নেকি মই একত্ৰিছলৈ সময় দিছিলোঁ যে একত্ৰিছলৈ অলপমান অলপমান বাচি থাকিব ইউ ডি এফ কিন্তু তাৰ আগতেই ছাব্বিছতে শেষ হৈ যায় নেকি তেনেকুৱা এটা ধাৰণা মোৰ হৈছে গতিকে ইউ ডি এফ বৰদিন আজমল ডাঙৰীয়াই তেখেতৰ যিটো নেতৃত্ব তেখেতৰ যিটো হিটলাৰী শাসন তেখেতৰ যিটো একনায়ত্ববাদ তেখেতে তেখেতৰ লগত থকা বিধায়ক আৰু আন আন কৰ্মকৰ্তাসকলক তেখেতে নিজৰ কৰ্মচাৰীৰ ভাবা বুলি যিটো তেওঁৰ মন যাৰ কাৰণে আজি ইউ ডি এফ এই পৰ্যায়লৈ গৈ আছে বদৰণী আজমল ডাঙৰীয়াই ৰাজনীতি কৰা নাছিল ৰাজনীতিৰ জৰিয়তে ব্যৱসায়ক শক্তিশালী কৰিছিল আৰু অসমৰ মুছলমান ৰাইজে এই কথাটো স্পষ্টভাৱে বুজি পাইছে যাৰ বাবে ধুবুৰীৰ লগতে সমগ্ৰ অসমৰ পৰা ইউ ডি এফ বিদায় ল'বলৈ গৈ আছে আৰু যেতিয়া বিদায় লয় কোনো ৰাজনৈতিক দল যেতিয়া শেষ হৈ যায় তাৰ আগত তেওঁলোকৰ দলৰ নেতৃবৰ্গৰ মাজত এনেকুৱা উৰিঅৰি দেখা পায় আৰু যিটো অসমৰ ৰাইজে আপোনালোকৰ জৰিয়তে দেখা পাই আছে দল বিৰোধী কাৰ্যকলাপত জড়িত থকা বিধায়কসকলৰ ওপৰত কংগ্ৰেছ দলে কংগ্ৰেছ বিধায়িনী দলে মাননীয় বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াৰ ওচৰত আমাৰ অভিযোগখিনি দিয়া গৈছে আৰু অধ্যক্ষ ডাঙৰীয়াই এই অভিযোগখিনি নিয়ম নীতি মতে সংবিধান মতে দেশৰ আইন কানুন মতে ব্যৱস্থা ল'ব লাগে আমি যিধৰণে ক্ষীপ্ৰতাৰে ব্যৱস্থা লোৱা আশা কৰি আছো ঠিক সিমান ক্ষীপ্ৰতাৰে আগবঢ়া নাই চাৰি তাৰিখ ফলাফল হ'বলৈ দিয়ক তাৰপিছত নিশ্চিতভাৱে এই বিষয়ত আমাৰ দল আৰু আমাৰ বিধায়িনী দলে কি ভূমিকা লয় আপোনালোকক জনাম চাওক নিৰ্বাচনী আচৰণবিধি চলি আছে চাৰি তাৰিখ ফলাফল দিব গতিকে নিশ্চিতভাৱে আমি যি অভিযোগ দিছোঁ তাৰ ন্যায় আমি পাব লাগিব আমাৰ দলৰ প্ৰতীকত নিৰ্বাচন খেলি আমাৰ দলৰ প্ৰতীকৰ জৰিয়তে ভোট লাভ কৰি বিধায়ক হৈ যেতিয়া আমাৰ দলৰ ক্ষতি কৰে তাৰপিছত তেওঁলোকৰ ওপৰত মাননীয় অধ্যক্ষৰ ডাঙৰে উপযুক্ত ব্যৱস্থা লোৱাটো অত্যন্ত দৰকাৰ আৰু এইটো নিয়ম মতে পৰে গতিকে গতিকে আপোনালোক অপেক্ষা কৰক চাৰি তাৰিখ যাব দিয়ক চাৰি তাৰিখৰ পিছত বিধায়িনী দল আৰু আমাৰ দলে এই ক্ষেত্ৰত পৰৱৰ্তী পৰ্যায়ত কি ব্যৱস্থা লয় আপোনালোকক নিশ্চিতভাৱে জনোৱা হ'ব চাৰি তাৰিখৰ পিছত সাতগৰাকী কৰিলে ভুল হ'ব আপুনি কওক যে সাত লাখ লাখৰ হিচাপত কংগ্ৰেছ দলে এজন এজন ভোটাৰ এজন এজন ৰাইজক সন্মান দিয়ে বিধায়ক নহয় লাখ লাখ জনতা কংগ্ৰেছ দলৰ লগত চামিল এই নিৰ্বাচনত হৈছে আৰু আহি থকা সময়খিনিতো হ'ব গতিকে বিধায়ক লোৱা নোলোৱাতো সেইটো পিছত সিদ্ধান্ত হ'ব আমাৰ আমাৰ দলতো এনেকুৱা বিধায়ক হ'ব লগা যোগ্যতা থকা বহু ব্যক্তি আছে গতিকে মই নাভাবোঁ যে বেলেগৰ পৰা বিধায়ক আনি আমাৰ দলটোক শক্তিশালী কৰিব লাগিব বুলি মই এজন তৃণমূল পৰ্যায়ৰ কৰ্মী হিচাপে নাভাবোঁ আমাৰ দলতে বিধায়ক হ'ব লগা গুণসম্পন্ন বহু নেতাকৰ্মী আছে আহি থকা সময়খিনিত ছাব্বিছত আমাৰ দলৰ নেতাকৰ্মীয়ে বিধায়ক হ'ব বিভিন্ন ক্ষেত্ৰৰ পৰা